যাত্রা আরম্ভ করেছো আর আমার সকলের পরিচিত শিবসাগরের প্রায় 22 কিলোমিটার অবস্থিত হুড়াগুড়ি চাপরি আজানপীর দরগাহ আমি যাত্রা আরম্ভ করে দিছো বলো আমার আগত দুজন গৈ আছে আমার এখন বিশাল নদী স্কিম মোবাইল চাই দিব তো ভাল লাগে সাবস্ক্রাইব করব লাইক করব কমেন্ট করব দিচাংমুখ পালোহি ইয়াৰ পৰা অলপ দূৰ আছে বেছি আহি আহি বাইগুলি স্থান অলপ দূৰ আছে এনেকৈ অলপ দূৰ সোমাই যাব লাগিব আজানপীৰ দৰগাহ হুড়াগুড়ি অঞ্চল শিৱসাগৰ জিলা দিখৌ নদী আৰু ব্ৰহ্মপুত্ৰ নদী সংগমস্থলী আৰু লগতে আজান ফকীৰ অসমলৈ অহা মূল উদ্দেশ্য আছিল ইছলাম ধৰ্ম প্ৰচাৰ কৰা বহু কম সংখ্যক লোকেহে নাজানে যে তেখেতক আজান ফকীৰ বুলি কিয় মতা হয় আচলতে তেখেতৰ নাম আছিল হজৰত শ্বাহ মিলত সুদূৰ বাগদাদ চহৰৰ পৰা সপ্তম শতিকাত আহি আজমীৰত উপস্থিত হয়হি তেখেতৰ আজান ফকীৰ নামটো এই কাৰণতে দিয়া হ'ল তেখেতে গড়গাঁও ওচৰৰ সোণপুৰা এটি মছজিদ স্থাপন কৰিছিল আৰু ইছলাম ধৰ্ম প্ৰচাৰ কৰিছিল এই মছজিদটোৰ থাকোঁতে তেখেতে নামাজ পঢ়িবলৈ বাবে মানুহক সজাগ কৰিবৰ বাবে তেখেতে জোৰকৈ আজান দিছিল আৰু তেতিয়াৰ পৰা আজান ফকীৰ নামটো দিয়া হ'ল বুলি প্ৰমাণ আছে যিহেতু তেখেতে প্ৰথমতে আজমীৰত আছিল পৰৱৰ্তী পৰ্যায়ত কেইজনমান চুফী সাধকক লৈ অসমলৈ আহি পিছত উজনি অসমলৈ যাত্ৰা আৰম্ভ কৰে আৰু তেখেতে বহুতো জিকিৰ ৰচনা কৰিছে আৰু লগতে প্ৰত্যেক বছৰৰ দৰে এইবাৰো উৰুচ বাৰ্ষিক পতা হৈছে 3 আৰু 4 ফেব্ৰুৱাৰী আৰু এই চাইনবোৰ্ডখন ইয়াতে মাৰি থোৱা আছে বহুতো দূৰ দূৰণিৰ পৰা মানুহ আহে ইয়াত আৰু জিকি জাৰি তেনেকৈ প্ৰতিযোগিতা কৰা হয় যদি নজনাকৈ ক'ৰবাত ভুল ত্ৰুটি হৈছে তেন্তে ভুলবিলাক আঙুলিয়ে দিব বুলি আশা থাকে মোৰ ভিউৱাৰসকলৰ মাজত কোনোবাই যদি আহিছে তেন্তে প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'বিলাক ক'ৰ পৰা চাই মোৰ জানিব মন যে আপোনালোকে ভিডিঅ'বিলাক ক'ৰ পৰা ক'ত ক'ত পায়গৈ তো প্লিজ জেগাডোখৰ নাম কমেণ্ট কৰিব আৰু এনেকৈ ছাপৰ্ট কৰি যাব নতুনকৈ যদি চেনেলটো ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইয়াৰ পৰা নতুন বছৰৰ কাৰণে আমি 5 বন্ধুবৰ্গৰ সৈতে দোৱা কৰি শ্ৰেণীলৈ ঘৰলৈ বুলি ৰাওনা হ'লোঁ আৰু ভিডিঅ'ত ক'ৰ ক'ৰ পৰা চাই আছে প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ জয় অসম